উত্তৰ অসমৰ অন্যতম শক্তিবিঠ শ্ৰীশ্ৰী পদুমণি আই থানত প্ৰতিষ্ঠা দিৱস উদযাপন উত্তৰ অসমৰ অন্যতম শক্তিবিঠ শ্ৰীশ্ৰী পদুমণি আই থান যি ঊনৈছশ একাৱন্ন চনত স্থাপিত হৈছিল তাৰ ঊনবিংশতম প্ৰতিষ্ঠা দিৱস দুদিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে বুধবাৰে আৰম্ভ হোৱা এই অনুষ্ঠান বৃহস্পতিবাৰে বৈভৱ মণ্ডিত ৰূপে সমাপ্তি লাভ কৰে প্ৰতিষ্ঠা দিৱসৰ মুখ্য আকৰ্ষণ আছিল পুৱা গায়ন বায়েন আৰু তিউৰলি সহ শোভাযাত্ৰা শোভাযাত্ৰাৰ অন্তত ভক্তসকলে সোৱনশিৰি নদীৰ পৰা পবিত্ৰ জল সংগ্ৰহ কৰে দিনৰ ভাগত অনুষ্ঠিত হয় আইনাম আৰু দিহানাম পৰিৱেশন নিশাৰ অনুষ্ঠানত স্থানীয় শিল্পীসকলে নাট্য প্ৰদৰ্শন কৰে বিশেষকৈ বিপ্ৰদ আমোদৰ আখ্যানা দন্তবক্ৰৰ মুক্তি লাভ শীৰ্ষক ভাওনা প্ৰদৰ্শনে দৰ্শকৰ মন জয় কৰে চে কাইন বাইণ্ডজনক তেখেতক গুৰু মণ্ডপলৈ আগুৱাই নিবলৈ অনল জনাইছিল